আজি পুনৰবাৰ গাঁৱৰ বোকা পানী মাটিৰে সমৃদ্ধ এটি কবিতা আপোনালোকলৈ আগবঢ়াব বিচাৰিছো। কবিতাটোৰ শিৰোনাম ৰাখিছো মই গাঁৱলীয়া হৈ থাকিব খোজো। আপুনি যদি গাঁৱলীয়া হৈ থাকিব খোজে, যদি গাঁৱৰ পৰিৱেশ ভাল পায়, তেতিয়াহ'লে নিশ্চিতভাৱে আমাৰ এই কবিতাটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে মোৰ ফেচবুক পেজটো ফলো কৰিবলৈ নাপাহৰিব। আৰু যদি ইউটিউবত চাই আছে, তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই গাঁৱলীয়া হৈ থাকিব খোজো। মই গাঁৱলীয়া হৈ থাকিব খোজো। মই ঘিণ কৰো সেই চহৰ, য'ত হেজাৰ সমদলত হেৰাই যায় আপোন পৰিচয়, মানৱতা, মানুহৰ গৌৰৱ কিংবা সেউজীয়া উশাহ। মই ঘিণ কৰা কোনো চহৰৰ গলিত নিজকে সুধিব নোৱাৰো মই কোন। মই ঘিণ কৰা কোনো চহৰৰ গলিত নিজকে সুধিব নোৱাৰো মই কোন। অথবা কোলাহল ভাঙি জাহিৰ কৰিব নোৱাৰো মই কোন। অথবা কোলাহল ভাঙি জাহিৰ কৰিব নোৱাৰো মই কোন। কংক্ৰিটৰ মহানগৰীৰ দালানত সজাব নোখোজো মোৰ কৃতিত্ব। কংক্ৰিটৰ মহানগৰীৰ দালানত সজাব নোখোজো মোৰ কৃতিত্ব। মই প্ৰতিটো উশাহত লৈ ফুৰিব খোজো গাঁৱৰ বোকা পানীৰ গোন্ধ। মই প্ৰতিটো উশাহত লৈ ফুৰিব খোজো গাঁৱৰ বোকা পানীৰ গোন্ধ। প্ৰতিটো ক্ষণত শুনিব খোজো নিৰ্ভেজাল মানুহৰ সুৰৰ গুণগুণনি। প্ৰতিটো ক্ষণত শুনিব খোজো নিৰ্ভেজাল মানুহৰ সুৰৰ গুণগুণনি। মই গাঁৱলীয়া হৈ থাকিব খোজো, কৃত্ৰিম চহৰত নিজকে বিক্ৰী কৰিব নোখোজো। কৃত্ৰিম চহৰত নিজকে বিক্ৰী কৰিব নোখোজো। এই গাঁৱতেই মই নতুন চিন্তা কৰিব খোজো। এই গাঁৱতেই মই নতুন চিন্তা কৰিব খোজো। চেতনাৰে জগাব খোজো নতুন খনিকৰ সকলক। এই গাঁৱতে মই নতুন চিন্তা কৰিব খোজো। চেতনাৰে জগাব খোজো নতুন খনিকৰ সকলক। গাঁৱত জন্ম দিব খোজো চহৰ নিৰ্মাণৰ ভাস্কৰ্য শিল্পী। গাঁৱত জন্ম দিব খোজো চহৰ নিৰ্মাণৰ ভাস্কৰ্য শিল্পী। এনে এখন চহৰ নিৰ্মাণৰ য'ত মই শান্তিৰে শুব পাৰিম, খাব পাৰিম, মুক্ত মনে ঘূৰিব পাৰিম, সেউজীয়া উশাহ ল'ব পাৰিম, ইজনে সিজনৰ খবৰ কৰিব পাৰিম, সুখে দুখে বহি কোনো চক বজাৰ বা তিনিআলিত অলপ সময় নষ্ট কৰি আড্ডা দিব পাৰিম, মন খুলি কথা ক'ব পাৰিম, হৃদয়ৰ পৰা হৃদয়লৈ, হৃদয়ৰ পৰা হৃদয়লৈ। তেনে চহৰ মই ঘিণ নকৰো। তেনে চহৰ মই ঘিণ নকৰো। মই গাঁৱলীয়া হৈ থাকিব খোজো। মই গাঁৱলীয়া হৈ থাকিব খোজো। আপুনি যদি গাঁৱলীয়া হৈ থাকিব বিচাৰে, আপুনি যদি গাঁও ভাল পায়, তেতিয়াহ'লে কবিতাটো নিশ্চিতভাৱে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ফলো কৰিবলৈ নাপাহৰিব। ধন্যবাদ।